আপোনালোকে দেখুৱাই দেখুৱাই য'ত য'ত আছে আমিতো চেষ্টা কৰি থাকোঁ। আপোনালোকেও যদি ক'ৰবাত উন্মুক্ত গাঁত দেখা পায় তেনেকুৱা আমাৰ বিভাগৰ নজৰলৈকে আনিব আৰু মই এটা লাগিলে পৰ্টেল এটাও কৰিম। অঁ হয় চাওক পাপৰি, এবাৰ পোনপ্ৰথমে আপুনি যিটো ভিডিঅ' দেখুৱালে মুখ্যমন্ত্ৰীগৰাকীৰ যি তথ্য আমাক তেখেতে আমাৰ পৰা তেখেতে বিচাৰিছে যে মহানগৰীৰ বিভিন্ন স্থানত যিসমূহ উন্মুক্ত গাঁত আছে সেই গাঁতসমূহৰ তথ্য আমাৰ পৰা বিচাৰিছে, সাংবাদিকৰ পৰা বিচাৰিছে। আৰু এটা কথা আমি জানো যে মহানগৰীৰ যিসমূহ উন্মুক্ত গাঁত আছে বা জলবৰ্দে খণ্ডত যিসমূহ গাঁত আছে বা বিভিন্ন ধৰণৰ ব্যৱসায়িক প্ৰতিষ্ঠানে APDSLকে হওক বা বিভিন্ন ধৰণৰ টেলিকম কোম্পানীসমূহে হওক যিসমূহ খন্দা গাঁত আছে সেই গাঁতসমূহত পৰি কিন্তু বিভিন্নজনে আহত হৈছে গুৰুতৰভাৱে আৰু কেইবাজনো লোক ইয়াতে পতিত হৈ তেখেতলোকে মৃত্যুবৰণ কৰিবলগীয়া হৈছে। যদি আমি বিগত দিনকেইটাত চাওঁ তেনেহ'লে যোৱা 8 জুনত চলিত বৰ্ষৰ 8 জুনত এগৰাকী ছাত্ৰী, একাদশ শ্ৰেণীৰ এগৰাকী ছাত্ৰী প্ৰিয়া কুমাৰীৰ ৰাজধানী মছজিদৰ সমীপৰ এটা উন্মুক্ত গাঁতত পৰি তেখেতে মৃত্যুক আঁকোৱালি লৈছিলে। তাৰ পৰৱৰ্তী সময়ত যদি আমি চাওঁ তেনেহ'লে সৌসিদিনা 23 ছেপ্টেম্বৰ দিনা হেঙেৰাবাৰীৰ লিচুবাগানৰ এজন যুৱক মণ্টু ডেকা নামৰ এজন যুৱকে তাত পৰি মৃত্যুক আঁকোৱালি লৈছিলে। তাৰ পৰৱৰ্তী সময়ত যদি চাওঁ আমি গুৱাহাটী মহানগৰীৰ যিটো জু ৰোডত উড়ন সেতু নিৰ্মাণ কৰি থকা হৈছে সেই উড়ন সেতুৰ গাঁতত পৰি এজন নীলোৎপল বৰা নামৰ এজন যুৱক পৰি তাতো গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছিলে। এতিয়া কথাটো হ'ল এই যিসমূহ উন্মুক্ত গাঁত আছে সেই উন্মুক্ত গাঁতসমূহত কিয় বাৰে বাৰে সাধাৰণ জনতাই কিয় পৰিব লগা হৈছে, তেখেতলোকৰ অকৰ্মণ্য কাৰণে যে বিভিন্ন বিভাগে যিসমূহ গাঁত খান্দিছে বা বিভিন্ন টেলিকম কোম্পানীসমূহে যিসমূহ গাঁত খান্দিছে সেই গাঁতসমূহত তেওঁলোকৰ যি সমন্বয়হীনতা সেই সমন্বয়হীনতাৰ বাবে কিন্তু এনেধৰণে কিছু দুৰ্ঘটনা সংঘটিত হৈছে। কিন্তু এটা কথা ক'ব লাগিব যে মুখ্যমন্ত্ৰীগৰাকী কালি আমি এটা অনুষ্ঠানত পাইছিলোঁ আৰু অনুষ্ঠানত আমি সুধিছিলোঁ যে মহানগৰীত যিসমূহ গাঁত আছে সেই গাঁতসমূহত কিন্তু বিভিন্ন দুৰ্ঘটনা সংঘটিত হয়, তাৰ পিছতো কিয় তেখেতলোকে যি গুৰুত্ব প্ৰদান কৰিব লাগে বা যেনেধৰণে তেখেতলোকে ব্যৱস্থা গ্ৰহণ কৰিব লাগে সেই ব্যৱস্থাসমূহ গ্ৰহণ কিয় কৰা নাই, তেখেতে কথাৰ প্ৰসংগত কৈছিলে যে আপোনালোকে সাংবাদিকসকলে য'তে গাঁত দেখে সেই গাঁতসমূহ আমাক আপোনালোকে তথ্য দিয়ক, তথ্যৰ বিপৰীতে আমি এটা পৰ্টেল ব্যৱস্থা কৰিম আৰু পৰ্টেলৰ যিসমূহ পৰ্টেল হ'ব সেই পৰ্টেলত এই গাঁতসমূহৰ বিষয়ে সবিশেষ তথ্য দিয়া হ'ব আৰু সেই তথ্যসমূহ প্ৰায় বিভাগীয় কৰ্তৃপক্ষসমূহে গুৰুত্ব প্ৰদান কৰিব। কিন্তু কথাটো হ'ল যে বিগত বহুকেইটা দিন ধৰি সংবাদ মাধ্যমত বাৰম্বাৰ বাতৰি সম্প্ৰচাৰ হৈছে এই গাঁতসমূহক লৈ, কিন্তু গাঁতসমূহ এনেধৰণে আমি বাতৰি সম্প্ৰচাৰ কৰি থকাৰ পিছতো সংবাদ মাধ্যমত বা সামাজিক মাধ্যমত বিভিন্ন চৰ্চা লাভ কৰাৰ পিছতো কিন্তু গাঁতসমূহ এনেধৰণে উন্মুক্ত অৱস্থাত আছে। চাওক যদিও বেৰিকেড দিয়া আছে কিন্তু এটা ব্যস্ত অঞ্চল এই ঝানমাৰীৰ অভাৰব্ৰিজৰ তলতে যি অঞ্চল যি স্থান সেই স্থানত কিন্তু এনেধৰণেই প্ৰায় 6 মাহ দিন উকলি যোৱা এই গাঁতটো আপোনালোকে প্ৰত্যক্ষ কৰিব আৰু এই গাঁতটো থকাৰ কাৰণে কিন্তু ইয়াৰ যান বাহনৰ যথেষ্ট অসুবিধাৰ সন্মুখীন হ'বলগীয়া হৈছে। এতিয়া কথাটো হ'ল যে এই গাঁতসমূহৰ কাৰণে যি দুৰ্ঘটনা সংঘটিত হৈছিলে সেই দুৰ্ঘটনাৰ পিছতে তৎকালীনভাৱে বিভিন্ন পদক্ষেপ গ্ৰহণ কৰা হৈছিলে, তৎকালীন যিসমূহ ব্যৱস্থা ল'ব লাগে বিভাগীয় কৰ্তৃপক্ষই মুখ্যমন্ত্ৰীগৰাকীয়ে তাত হস্তক্ষেপ কৰিছিলে, তেখেতলোকে কৈছিলে যে সোনকালে যিসমূহ ব্যৱস্থা ল'ব লাগে সেই ব্যৱস্থাসমূহ ল'ব লাগে আৰু এই যিসমূহ জাইকাৰ অন্তৰ্গত ঋণ লৈ জলবৰ্ডে যেনেধৰণে কামসমূহ কৰি আছে এই জলবৰ্ডত কিন্তু কেৱল মুষ্টিমেয় কেইজনমান মানুহৰ দ্বাৰা এই কামসমূহ নহয়, এই কামসমূহ কৰিবৰ কাৰণে এটা কাৰিকৰী কিছুমান মানুহ থাকে, কাৰিকৰী মানুহ কোন থাকে মই সেই কথা ক'ব বিচাৰিছোঁ, এটা প্ৰকল্পৰ অধীনত এজন প্ৰকল্প তাত অধ্যক্ষ থাকে, সেই অধ্যক্ষজন হৈছে গুৱাহাটী মহানগৰীৰ যিজন আয়ুক্ত সেই আয়ুক্তজন, তাৰপিছতে সহকাৰী এজন থাকে, তাৰপিছতে অভিযন্তাসকল থাকে বা এনে মনিটৰিং এখন কমিটি থাকে, সেই কমিটিসমূহৰ তলত অভিযন্তা থাকে, জলবৰ্ডৰ অভিযন্তা থাকে, তাৰ এই অভিযন্তাসমূহে বা এই ঠিকাদাৰ যি প্ৰতিষ্ঠানে লাভ কৰে সেই ঠিকাদাৰী প্ৰতিষ্ঠানসমূহে ইয়াতে ট্ৰেফিকৰ পৰা তেখেতলোকে অনুমতি ল'ব লাগে কিমান দকৈ গাঁতটো খান্দিব, কিন্তু সেই গাঁতসমূহ যে তেনেদৰে যধে মধে অতে য'তে যেনেধৰণে গাঁত খান্দিছে গুৱাহাটী মহানগৰীত সেই কথাই কিন্তু এতিয়া বিভিন্ন সমস্যাৰ সন্মুখীন হৈছে সাধাৰণ জনতাৰ। আপুনি খোজকঢ়াটো বাদেই গাড়ীখন লৈ যোৱাটো বাদেই আপুনি যাব নোৱাৰে পদে পদে পথেৰে, বিপদ অনিবাৰ্য, আপুনি পদে পদে বিপদ পাব গুৱাহাটী মহানগৰীত এই গাঁতসমূহৰ পৰা। কেতিয়ালৈ এই সমাধান কেতিয়ালৈ? বিগত যদি আমি বৰ্ষকেইটাত চাওঁ তেনেহ'লে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াৰ দিনতো যেতিয়া ইয়াতে সিদ্ধাৰ্থ ভট্টাচাৰ্যদেৱ আছিলে গুৱাহাটীৰ যি নগৰ পৰিক্ৰমা মন্নয়ন উন্নয়ন দপ্তৰ মন্ত্ৰী আছিলে, তেখেতেও এখন কমিটি গঠনৰ সিদ্ধান্ত লৈছিলে, তেখেতে কথা কৈছিলে যে এই গাঁতসমূহ সোনকালে পোতাৰ ব্যৱস্থা কৰা হ'ব, গাঁতসমূহৰ কাৰণে বিহিত ব্যৱস্থা লোৱা হ'ব, কিন্তু তাৰ পৰৱৰ্তী সময়ত যেনেধৰণে হিমন্ত বিশ্ব শৰ্মা চৰকাৰ আহিলে সেই চৰকাৰখনৰ অশোক সিংহল ডাঙৰীয়া নগৰ পৰিক্ৰমা বিভাগৰ দপ্তৰ মন্ত্ৰী হ'ল আৰু তাৰ পিছৰে পৰা বিভিন্ন ধৰণৰ ঘটনা পৰিঘটনা সংঘটিত হ'ল, আপোনালোকে দেখিলে যে জাই
এলেকাত যেনে ধরনের খারগুলিত হুইদিনা এগারী মহিলার মৃত্যু হল এই জলবর্ড যেনে ধরনের অকর্মণ্যতার কারণে কিন্তু আটাইতক এটা গুরুত্বপূর্ণ কথাটা হয়েছে আমি কিয় সাংবাদিক সকলে কিয় বারম্বার বাতরি সম্প্রচার করে দৃষ্টিগোচর করব লাগে এই কথা বিভাগের যুক্ত বিষয়া আছে সেই বিষয়াসমূহ এই কথাসমূহ কিয় গুরুত্ব দিব নয় আমি সাংবাদিক সকল কিয় এই তথ্যসমূহ দিব লাগিব সেই কথাটা আটাইতক গুরুত্বপূর্ণ আর এই কথাসমূহ যদি চায় তেনেহলে আটাইতক লজ্জাজনক কথা সাংবাদিক সকলে আমি বিভিন্ন সময় দেখাই থাকো তারপিছতো আমি সাংবাদিক সকলে আরো তথ্য দিব লাগিব বিভাগের যুক্ত দায়িত্ব আছে বিষয়াসমূহ আছে সেই বিষয়াসকলে এই কথাসমূহ গুরুত্ব দিদি সোনকালে যাতে এই কামসমূহ সমাপন করব কারণে তার প্রতিও বিহিত ব্যবস্থা গুরুত্বপূর্ণ ভূমিকা গ্রহণ করাটা উচিত আর এনে ধরনের যাতে কোনো লোক বা কোনো যুবক বা কোনো মহিলা ইয়াতে যদি পড়ে তেখেতলোকে নিজের জীবনের প্রতি শঙ্কা আহিব নালাগে ভয় আহিব নালাগে সেই কথাটা গুরুত্ব দিয়া উচিত পাপড়ি আর বিভিন্ন স্থান আছে গুয়াহাটি মহানগরীর নারেঙ্গী বীরকুচির পর আরম্ভ করে VIP রোড হোক আপনি গীতানগরলে যদি যায় আপনি আর্য বিদ্যাপীঠ কলেজের সম্মুখ ভাগলে যায় বিভিন্ন স্থান আছে গুয়াহাটি মহানগরীর সেই মহানগরীর বিভিন্ন স্থানসমূহ কিন্তু এনে ধরনের এটা উন্মুক্ত গাতে এটা ভয়াবহ সমস্যার সৃষ্টি করেছে বিভিন্ন সময়ত আমি সংবাদ মাধ্যমে বাতরি সম্প্রচার করেছোঁ সোশ্যাল মিডিয়াত বিভিন্ন আপনাদের যদি চায় তেনেহলে তীব্র প্রতিক্রিয়ার সম্মুখীন হয়েছে তীব্র চাঞ্চল্যর সৃষ্টি হয়েছে এই গাঁতসমূহক লো কিন্তু তারপিছতো এনে ধরনের যে জাইকায় বা জলবোর্ডে বা বিভিন্ন টেলিকম কোম্পানিসমূহে খন্দা গাঁতত পড়ে বিভিন্নজন যে ইয়াতে প্রাণ আহুতি দিবলগীয়া হয়েছে বা গুরুত্বভাবে আঘাতপ্রাপ্ত হবলগা হয়েছে সেই কথাটা আটাইতক গুরুত্বপূর্ণ কথা আপনি চাই আছে ND24 সর্বশ্রেষ্ঠ নহয় সর্বোত্তমর দৌড়।